সুন্দরপুর গেস্ট হাউস সহযোগ করেছে হিমালয়া নিউ ফেস ওয়াশ। আজি দিনটো বহুত ভাল লাগিলে জানা জ্যোতি। হয় নেকি, কিয় ভাল লাগিল? আগতে আম্মাই মোৰ লগৰ বন্ধু বান্ধৱবিলাকক মাতি পেলাই পায়স আৰু বুন্দিয়া খুৱাইছিল। আজি দিনটোত আম্মা মৰাৰ পাছত আজিলৈকে কোনেও মোৰ বাৰ্থডে পাতা নাই। তুমি মোৰ আজি বাৰ্থডে বুলি কেনেকৈ গম পালা? তোমাৰ ডায়েৰীখনত চালো আকৌ। হাই আল্লাহ, গোটেইখন পঢ়িলা নেকি? নাই, ওপৰত তোমাৰ জন্মৰ তাৰিখটোহে চাইছিলোঁ। অঁ, ভালেই কৰিলা নপঢ়িলা। গোটেইখন পঢ়া হ'লে তুমি চাগে মোক তালাকেই দি দিলাহেঁতেন। কিয়? নহয়, বাচ্চা কালৰ পৰা প্ৰেম কৰা ল'ৰাটো একদম চালমান টাইপ। তেৰে নাম হামনে কিয়া হে। আইচক্ৰীম খাবা? হাম বোলা। বৰদা, আইচক্ৰীম দিয়কচোন। কোঠাটো শুনি মোৰ চকুকেইটাই বিশ্বাসে ক'ব পৰা নাই হে। কাণেৰে শুনা কথাটোত চকুকেইটাৰ কি কামো আই? আন্ধেৰে মুন্ধেৰে শুনিলে বেলেগ কথা আছিল। পাগল চব আচা কি লিখি আছেনো বজাৰৰ তালিকা? তালিকা সেইটো কি বস্তু হে? তালিকা নহয় তালিকা, বিয়াৰ বজাৰৰ লিষ্ট। পাগল চব বিয়া বজাৰ লিষ্টখনৰ মোলৈকো চাদৰ মেখেলা দুযোৰমান লিখিবচোন দেই। কাপোৰ কেইখন আছে দি দিম, পিন্ধিবি দেই। কটিয়া পুলিচ আহা, অথনিৰ পৰা কেলে অকাই পকাই আছা? কি লাগে কোৱা আকৌ? অভ্যাস থাকিলেহে ফটকৈ ক'ব পাৰিম। মানে? নহয়, তুমি ভুল বুজিছা। মই শলকুচিলৈ যাম যে, সেইকাৰণে মোক হেৰি এটা লাগিছিল। কি হেৰি লাগে? চোলা। হা, কিয়? এইটো ভালেইটো, ঠিকে আছে। আৰু পটককৈ মই চোলা এটা ক'ৰ পৰা পাম এতিয়া? এ তেৰিকা, মোৰ চোলা নালাগে। তেনেহ'লে কাৰ চোলা লাগে? চেহ, কেনেকে বুজাও, মানে তোমাৰ চোলা এটা লাগে। কি মানে মোৰ চোলা তুমি কিয় পিন্ধিবা? চেহ, কেনেকুৱা লাগিব বাৰু তোমাক? এ তেৰিকা, মই নিপিন্ধো নহয়। তেনে কাক দিবা? বন্ধুটোক। কি, তেওঁ আকৌ কিয় পিন্ধিব মোৰ চোলা? নহয় নহয়, মানে তোমাৰ যে কাপোৰ মই বনাবলৈ অৰ্ডাৰ দিম, সেইকাৰণে চোলা এটা নালাগিব জানো হিচাপৰ কাৰণে। অ' ব্লাউজ। হা, অ' ব্লাউজ। এ হ'ব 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 হ'ব, উঠা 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 উঠা, ইমান নীতি নিয়ম কিয় কৰিব লাগে হে? নিজৰ বুলি ভাবিছো কাৰণেহে এইকণকে কৰিছো আৰু। আৰু ঈশ্বৰে দুয়োকে মংগলে ৰাখক। এইটো ৰাখো। ওৰা, আমি যাওঁ ব'লা, বিদায় পৰ্ব হ'ব এতিয়া। অ, ডিষ্টাৰ্ব নেদাও দি ন, জুলক। কৃষ্ণ হয় আৰু। মই আহোঁতে নালে। ভালকে যাবা। আই গোপানী, আজিহে মোৰ মনটো ভাল লাগিছে বুইছা। এৰা, ইমান লতি ঘটিৰ মাজতো যে বিয়াখন হৈ গেল। কি কলা? হৰা, হোৱাগে নাই, এতিয়াও এমাহ বাকী। এই আপোনাৰ থাকি মানে মই ভালকে ফিলিংছ এটা ল'ব নোৱাৰো। এনে ফিলিংছ লোৱাজনী, ফিলিংছ পিছতো ল'বা। আগতে তেওঁলোক দুজনক আমাৰ ফালৰ পৰা কি উপহাৰ দিবা সেইটো ভাবা। তেৰাৰ কৃপাত বাতিছেট ভাগে আগবঢ়াম বুলি ভাবিছো। তোমাৰ মূৰটো ভাবিছা বাতিছেট দিয়ে? বাতিছেট দিলে ইটোৱে সিটোক বাতিত জলপান লৈ চামুচ দি খুৱাই থাকিব। উজান বজাৰখন তোৰ বাপেৰে কিনি থৈছে। বৃষ্টি, এইখিনি হিচাপ কৰাচোন, কিমান ওলাইছো? এই লিষ্টখনত মোৰ কাপোৰ দুযোৰ দামটো লিখি দিওঁ। কি কলি? নহয় মানে খালি জেগা আছে যে ফিল আপ কৰি দিওঁ বুলি ভাবিছো। খালি জেগা পালে মানে মাৰ বাপে সবকে ভৰাই দিবি মানে? হিচাপ কৰ। এই বুঢ়াটো বিয়ালৈকে থাকিবনে? কি কলি? এই খুৰাটো বিয়ালৈকে থাকিবনে? আজি যাবগৈ। এইটো আপোনাৰ অৰিজিনেল খুৰা আছে? তোৰ কিবা সন্দেহ আছে? নহয়, বহুত কামৰ মানে বুঢ়াটো খুৰাটো। Thank you.
ওই তো মুখে মত নাই যে দুবা মান মারিছিল আপনি হে নখুনলে সাকে ফুটিতা ম্যাডাম হনে কথা তো কি কথাও এ ভাজনে কইছে আপনাকে বলে হয় অ তাকে ন অত দিনে মুখ ফালি কোয়া নাছিল কেলে সরছে নি পাও হা হব দে আজি আপনি নিউ সো মাইব নয় ম্যাডাম এবো কি হনিছো হেই ভিজনি মানজনি নার্ভাস কই মইব উঠিয়া ম্যাডাম আপনি হাই থাকক আমা ওলায় ম্যাডাম ডিসিশন তো লওয়ার বাবে থ্যাংক ইউ লো এংকা থ আর উঙ তাত আকার লথঙা গো আর স গোস লথঙা গোস তার মানে ডালপাত নুহা গাছ কো আর এংকা কুমা আর তো কোত এ সোয়ালি এ তয় মুক এটা কথা কসুন আমার হুরুপুনাই কি আকো বিয়া পাতিব নি কাই হুরুপুনারে এই তহতর মালিক পুলিশ বাবু ও হি আমার মালিক নহয় নহ হি সুকিদার হে এ সোয়ালি সর সিনি পাও হ্যাঁ বেশি মুরর উপরত নুঠিবি ফরি কুবাই বেকা করি পেলাম আসল কথা তো ক বিয়াখন কার তুই মাথা মুন্ড আমার মালিকর মালিক মানে চাই দরমাহা দিয়ে আচ্ছা বুঝিলু দে এতিয়া কসুন তহতর মালিকর নাম তো কি জিদ্দি মালিক এ তো কথা খোদাত কই পাগলি খোদাই ভাল ওই কাক পাগলি কইছা হব হব এই হেবুর বাদ দেছুন তই ক এই যে বিয়াখন হব কার বিয়া হব পারে বলি তই ভাব মোর বাপর আর মার বিয়া হব বলি ভাবং ও তাকে কোয়া নাছিলি কিয় এ রসুন এর বাপেক আর মাকর যদি বিয়া হব এর জন্ম হল কোর পড়া শুই যোৱা না তই মানুহ মাৰি পেলালিহেঁতেন বেহুচ আছে এইটো পাগলজনী চাওঁ হিচাপখন দে ঐ পাগলী এইটো 350,000 3 কোটি পাইছে তাই ঐ উঠ ঐ মাখন ঐ এইটো উঠ ঐ 3 কোটি নহয় 350,000 এখন খোৱা বোৱাখিনিত মই কিমান হিচাপ ধৰিছে 1 লাখৰ ভিতৰত কৰিব লাগিব মানুহক বেছি খুৱাই লাভ নাই ফিৰভি 1 লাখটো অলপ বেছি কম হৈছে নেকি উহ ৰাম খকুৱাটো এবাৰ বিয়াত যদি তোক খুৱাই খুৱাই মাৰি পেলাব নোৱাৰ তেতিয়া মোৰ নামো সৰুপোনা সৰুপোনা নহয় সৰুপোনাটো কাৰ নাম আছে বাপেৰৰ নাম আছে খুৰা আপুনি ওলোৱাই নাই যে নাযায় আজি হে ৰচোন আজিকালি বুলি কি কথা আছে এদিনতো চবেই যাবই লাগিব হা এই পিছে তহঁতে এই যে বিয়া বিয়া বুলি কৈ আছ আচলতে বিয়াখন কাৰ এই আমাৰ মালিকৰ এই তোক চৰ লাগে আমাৰ বিয়া পাতিলে এখেতো বিয়া নহয় অ খোৱা একদম বুজি নাপায় মানে বুঢ়াটোৱে খুৰাটোৱে এই মোক এটা কথা কোৱাচোন হা এই বিয়াখন কাৰ হ'ব আপুনি কি চুলিংগম চুবাই দি চুবাই থাকি ভাল পায় হে দে তিৰি কাৰ বিয়া সেইটোহে সুধিছোঁ জেদি মালিকৰ বিয়া জেদি কওঁ আমাৰ মালিক তেনেহ'লে সৰুপোনা কোন সৰুপোনা প্ৰেম ৰতন ধন পায়ো আয়ো ৰুত মিলন কি ছায়ো প্ৰেম ৰতন বলিয়া হৈছ তই হা আপুনি ডিসিশনডাল কেনেকুৱা লৈছে মেডাম বলিয়া নহয় পাওঁনে মানে বিয়াখন দুৰ্গা গোস্বামী আৰু যোগানন্দ দা ধৰা জেদি জেদি কোনো আরে আমার মালিক বলি কিতনা বার কহিম হে আপনাক এই ফেলে আসুন এই তো মালিকর নাম সরুপুনা আমার মালিকর নাম সরুপুনা নেই আছে তো
আচ্ছা প্লেনত মে আহিলে মই খিৰিকীটো খুলি কিনে বাহিৰত মে পিকাব পাৰিম না নোৱাৰিবা নহয় জান খিৰিকী খুলিব নিদিয়ে নহয় প্লেনত কিয় তো মই কাৰ মূৰত মে পিকাম এই এইটো মাখনৰ ঘৰ হয়নে হেল্ল' ৰবা হা মই অলপ পিছতে ফোন কৰি আছো হা অ'কে বাই খুৰা দেউ প্ৰভু বাহকচোন বহিলক এই মোক এটা কথা কোৱাচোন হা এই বিয়াখন কাৰ হ'ব আপুনি কি চুলিংগম চুবাই দি চুবাই থাকি ভাল পায় হে দে তিৰি কাৰ বিয়া সেইটোহে সুধিছোঁ জেদি মালিকৰ বিয়া জেদি কওঁ আমাৰ মালিক তেনেহ'লে সৰুপোনা কোন সৰুপোনা কি হে তুমি নিজৰ মালিকৰ নামটোৱে পাহৰি গলা লেকিন সৰুপোনাটো মালিক নেহি আছে তো তে মালিক কোন জেদি জেদি কোন আমাৰ বাপেৰৰ নাম জেদি আছে এই ৰবাচোন বিয়াখন কাৰ বুলি কৈছিলা মেডাম ভাত খাও কি তহঁতে খাগেচোন যা মোৰ ভোক লগা নাই কিয় অহ মোৰ ভোক লগা নাই অ এতিয়া হ'ব দিয়ক এয়া কি লিখিছেনো মেডাম এই হিচাপ এটা কৰি আছো কিহৰ হিচাপ বিয়াৰ তেনেহলে ভোক কৰ পৰা লাগিব আৰু কি কলি তই অ বা এই থাকেহে বেঙা বেঙিকে অ সাংঘাটিক একেবাৰে মেডাম ভাতটো ইয়ালৈকে লৈ আনো নেকি তই যাচোন ইয়াৰ পৰা যা এইখিনি পৰা হ'ব বাৰু দিয়ক ডিষ্টাৰ্ব নকৰোঁ বা ইহঁতৰ সাংঘাটিক মুখ চলেও আহক আজি আকৌ এবাৰ ঠেং ভাঙি দিম মই বৃষ্টি উপস্থিতা কাণ ফালিবি অ নুমল উপস্থিত কোমল কোমল পুলিচা কোমল উপস্থিত মই দাঙিব নোৱাৰিম নেকি দেৱু নাই জুলিয়াস নাই হালৈ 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 নাই এয়া কি কৰি আছে কোমল দা পুলিচ বাবু বৰযাত্ৰীৰ তালিকা তৈয়াৰ কৰি আছো বৰযাত্ৰী এইটো আকৌ কি বস্তু আছে শুইনিয়াৰ মূৰ্তা আছে দুৱালগো কিমান মানুহ যাব সেয়া লেছ বনাই আছ মুখ অ বৰাতী তই মোৰ নামটো আগতে লিখক না তোৰ নাম লিখা নাই কাহে কওঁ মই কি ৰিচ কৰিলো চুৰু চিলেকা তাতে দেখোন চিনাকি থাকিবি গোটেই দিনটা আরে সন্ধ্যালৈকেহে তাত পেচালে কি ৰাতিটো ফিটিং হৈ কিনে দাৰাৰ লগত যাব লাগিব না চাঞ্চ দুইফালে নেৰ ন উভয় চৰটো চালা এই ৰচোন তহঁতে মোক এটা কথা বুজাই কচোন এই বিয়াখন কাৰ হেৰ এই বিয়াখন কাৰ আচল কথাটো বুজাই ক'লেই হ'ল হেৰি এই মাত্ৰ আপুনি যে ক'লা কোমল লোচন অ তিথানৰ দিনতো বডি লোচন আছিল তোমাৰ মুণ্ডভাগ আছিল কি হ'ব এ আপুনি দেখোন ক'লা কোমল নামৰ মানুহ এটাই লোচন খুজিছিল হেৰা কোমল লোচন মানে পদুমৰ দৰে চকু বুজি পালা বডি লোচন নহয় মনোজ মঞ্চুন অ তই পুথি পঢ়ি আছ একো নহয় আহক আই মাতৃ এই অভাজনৰ ওচৰলৈ অহা উদ্দেশ্য ব্যাখ্যা কৰক হেৰি হ'ল অ ৰদে ঐ হেৰি চা তই এইবোৰ সামৰচোন মোৰ লগত অকণমান বলচোন কলৈ মেডাম হেৰা কলৈটো লগাই দিলা নে কলৈ মোলৈ লাগিবলৈ কলৈ বুলি নকয় কোনফালে বুলি ক'বা এ নহয় অ ফাৰ্নিচাৰৰ অৰ্ডাৰখিনি দি থৈ আহিব লাগে বলচোন বল অ সেইগিলাখন নালাগে নহয় মেডাম আমাৰ চব ফাৰ্নিচাৰ আছে লাগিলে কম দ মই কেতিয়া ক'লো তোৰ কাৰণে লাগে বুলি বিয়াৰ কাৰণে লাগে আমাতকৈ দেখোন বিয়াৰ বেছি উৎপাতটো আপোনাৰ গাতে লাগছি ৰহিমলা এপাত দেখিছ মই চাই আনিছো ৰ'ব মেডাম আপুনি বকচোন কৈছো নহয় মানে এইবোৰ যধা মুখ্য চব এতিয়াই যদি অৰ্ডাৰ নিদিওঁ মই কেনেকৈ পাম সময়ত বস্তুবোৰ কচোন গৈছো কৃষ্ণ দেখিলা জীৱৰো যে ভাগ আৰু
আপনি বরযাত্রীর লিস্টত মে মোর নাম তো লিখিলে কি যে আপনার কহিব তো এ পাগল এখন পা সিখন হলে আমি গাড়ি লৈ যাম তো দরা কি হতে যাব তোর পিঠিত হাই মই কি ঘোড়া আছো তো গাধ আছো আরে ইনসাল কাহে করিছে ইনসাল কয় না তো খসা কথা তো কইছো মই কিন্তু এতিয়ালে কথা তো গম পোয়া নাই আসলতে বিয়াখন কার আরে বিয়াখন বিয়াখন মানে হেয়া মই বুঝাই আছো দেখো মানে বিয়াখন দুর্গা গোস্বামী আর যোগানন্দ দা ধরা জেডি জেডি কোনো আরে আমার মালিক বলে কিতাবার কহিম হে আপনাক এই এফেলে আসুন এই তোর মালিকর নাম খরুপুনা আমার মালিকর নাম খরুপুনা নেই আছে তো তুই পাগল মই বুঝান নহয় তোক যাসুন বহুত খেলিমেলি লগা আছে কিন্তু আপনি খুড়া তার দেমাকি তো সা এই জেডি কোন জেডি জেডি মানে মোৰ মেনেজাৰটোৰ নাম হেয়া এই কথাটো দুদিন ধৰি সুধি আছো নক মই এনেই টেনচন খাই আছো এবাৰ আমাৰ গেদাগেদি হালৰ বিয়াতে শ্বেৰৱানী এযোৰ ল'ম নেকি বুইছা কোন গেদাগেদি বুঢ়া কেঁচুৱা হালৰ কথা কৈছো এই গেলা গৰমত শ্বেৰৱানী পিন্ধি মৰিব খুজিছা খাহে ল'ব নোৱাৰিবা হয় দিয়া মই মানে আকৌ বিয়াত চলমান খান টাইপ শ্বেৰৱানী পিন্ধি ডেন্স দিম বুলি ভাবিছিলো প্ৰেম ৰতনে ধন পায়ো আয়ো প্ৰেম ৰতনে ধন পায়ো আয়ো ৰুত মিলন কি ছায়ো প্ৰেম ৰতন বলিয়া হৈছ তই হা আপুনি ডিচিশ্যনডাল কেনেকুৱা লৈছে মেডাম বলিয়া নহৈ পাওঁনে অ মেডাম আল্লাহ কচম খাই কথা এটা কওঁ কি আপুনি কালি গোটেই ৰাতি খোৱা নাই হয় কাণতলীয়া চৰ চিনি পাওঁ হা তুমি বাৰু কেলে মেডামক জোকাই আছা মেডাম বহকচোন মই বহিবলৈ অহা নাই এই পাগলটোৰ কথা এটা ক'বলৈ আহিছো অ গৰু তই ওলাচোন আমি এফালে যাওঁ ক'ত যাব কাৰিকৰ এটা ঠিক কৰি আহোগে ও মেডাম কিবা পাতিছে তোৰ মূৰটো পাতিছো প্ৰেম ৰতন ধন পায়ো আয়ো প্ৰেম ৰতন ধন পায়ো আয়ো প্ৰেম ৰতন গামোচাখন দিয়াচোন খাওঁতকে ঠাণ্ডা পানী অকণ ঢালি আহোঁ তহঁতৰ মেনেজাৰৰ বিয়া যদি মোৰ ক'বলগীয়া একো নাই আজি ময়ো যামগৈ ঘৰতো বৰ চিন্তা কৰি আছে চাগে নহয় সিহঁতে গমেই পোৱা নাই নেকি ইয়াত আছে বুলি তই হবলা গম নাপাও খুৰীয়াৰ ঢুকাল বুলি কি আজি প্ৰায় দুবছৰেই হ'ল এতিয়া ককায়াৰহঁতৰ লগতেই আছো আৰু কিবাকে জীয়াই বাকী থকা দিনকেইটা অলপ হাঁহি ধেমালি কৰি কটাওঁ বুলি ভাবিয়েই এনেকৈ তহঁতক অবান্তৰ প্ৰশ্নবোৰ কৰি থাকোঁ খুৰীনো কি হৈছিল খুৰা ধৰিবই নোৱাৰিলো অ কি হৈছিল এই শুনচোন তোৰ পুলিচৰ ড্ৰেছ থকা ফটো এখন মোক দিবিচোন গাঁৱৰ মানুহবোৰক দেখুৱামগৈ বৰ ভাল পাব সিহঁতে আৰু কণ ল'ৰাৰ হতুৱাই তিনিআলিৰ দোকানৰ ওচৰত বাপেৰৰ ফটোখনৰ লগত ডাঙৰকৈ বন্ধাই তোৰ ফটোখন চৰাঘৰত ওলোমাই থ'ম খুৰা মই মানে হ'ব দে যোৱাৰ সময়ত ফটোখন দি দিবি এবাৰ যদি তোৰ এই খবৰটো বাপেৰ তোক দিব পাৰিলোহেঁতেন বেচেৰা ককাইদেউটোৱে গাঁৱৰ মানুহৰ কথা শুনি শুনিয়েই মৰি থাকিল আজি মই সিহঁত যাকক চিঞৰি চিঞৰি ক'ম আমাৰ সৰু পোনা চোৰ নহয় সি আমাৰ বংশৰ নাম ৰাখিলে সি আজি পুলিচৰ ডাঙৰ অফিচাৰ হ'ল পাৰ চৰাই উৰি গ'ল মতা মাইকী ৰখি গ'ল বগাকৈ বগলী বহলাই বহিছে জেদি আৰু দুৰ্গাৰ বিয়াৰ কথা চলিছে হালধীয়া চৰাই বাওধান খাই বিয়াৰ দিনা সকলোৱে যেন আশীৰ্বাদ দি যায় বেয়া হ'লে নাপাব কথা এটা শুনিব বাৰী চুকত তেতেলি কইনা আমাৰ ফেটেলি বুলুকা বাঁহৰ মূঢ়া দৰাটো অলপ বুঢ়া হিমালয়ান নিম ফেস ওয়াশ।